ত্ৰিবেণী সংগম ভৈৰৱ কুণ্ডত যেতিয়াই বনভোজৰ বতৰ আৰম্ভ হয় তাত এখন বিশেষ বজাৰ আৰম্ভ হয় আৰু এই বিশেষ বজাৰখন হৈছে কমলা টেঙাৰ বজাৰ আৰু মোৰ কেমেৰা সহযোগে দেখাব এইসকল যিসকল এই ওচৰ চুবুৰীয়া ভৈৰৱ কুণ্ডৰ ওচৰ চুবুৰীয়া যিবিলাক মহিলা আছে সেই মহিলাসকলে অৰুণাচল আৰু ভূটানৰ যিবিলাক কমলা টেঙা আছে সেই কমলা টেঙাসমূহ যিবোৰ বনভোজকাৰী দল আছে সেই বনভোজকাৰী দলসমূহক এই কমলা টেমু বিক্ৰী কৰে ইয়াতে কেজি হিচাপত এই কমলা টেঙাসমূহ বিক্ৰী হয় মই পোনে পোনে এই বাইদেউগৰাকীৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ বাইদেউ কমলা কেনেকৈ বিক্ৰী কৰিছে গোটাকৈ বিক্ৰী কৰিছে কেজিকে বিক্ৰী কৰিছে কেজিকে বিক্ৰী কৰিছে কেজি কিমানকৈ বিক্ৰী কৰিছে এইটো আশী আৰু এইটো একশ আশী আৰু একশ অঁ আপোনালোকে ক'ৰ পৰা আনে এই কমলাটো ভূটান আৰু অৰুণাচল

ইয়াতে এইসকল মহিলা আচলতে সকলো মহিলাই এইদৰে আচলতে তেওঁলোকে কমলা টেঙাৰ বজাৰখন ধৰি ৰাখিছে প্ৰতি বছৰেই তেওঁলোকে ইয়াতে যি অৰুণাচল আৰু ভূটানৰ এই কমলা টেঙাসমূহ তেওঁলোকে বিক্ৰী কৰে আৰু বিক্ৰী কৰি নিজৰ জীৱিকা উপাৰ্জন কৰে বুলি ক'বলৈ এক ছিজনত তেওঁলোকে আচলতে এই জীৱিকা তেওঁলোকে এই কমলা টেঙাসমূহ প্ৰতি বছৰে বিক্ৰী কৰে কমলা টেঙাৰ লগতে বিভিন্ন বনবুগৰীৰ পৰা আৰম্ভ কৰি সকলো বিক্ৰী কৰে আৰু কমলা টেঙা কেজি কিমানকৈ বিক্ৰী কৰিছে আপোনালোকে কমলা টেঙুলেগৈ আপোনালোকে কমলা টেঙালৈ হিচাপে কিমানকে আনে হাচশ পাঁচ টকা কেনেকে বিক্ৰী কৰে এশ টকা এশ কেজি কেজি সৰুটো আশী পঞ্চাশ চব মহিলাবিলাকে বিক্ৰী কৰে মহিলা হয় সকলো বিলাক মহিলা এইদৰে আচলতে আৰু এইদৰে বাইদেউ আছে বিক্ৰী হৈছে নাই আজি

গুৱাহাটীত এনে আমি কেজিও কিনো যো কিনো অ এইটো এনেক্ৰী এটা কথা ক'ব লাগিব যে এইদৰে এইসকল মহিলা ওলাই আহিছে ওলাই আহি তেওঁলোকে বেচা বিক্ৰী কেনেকুৱা হৈছে আজিতো ইমান ভাল হোৱা নাই কেজি কিমান লগাইছে আপুনি কেজি চত্তৰ টকা আশী টকা নাই এটা কথা ক'ব লাগিব যে এইখন হৈছে মহিলাৰ বজাৰ বুলি ক'ব লাগিব এইদৰে আচলতে এইসকল মহিলা ওলাই আহিছে ওলাই আহি কমলা টেঙা কেজি সত্তৰৰ পৰা আশী টকাকে আৰম্ভ কৰি এশ টকা মই অলপ মাত দিব ক'ৰ পৰা আহিছে অৰুণাচল অসম বৰ্ডাৰত আহিছে ভালে লাগিছে বছৰ শেষ কৰিব আহিলো অলপ নাই আগত অহা নাই এইবাৰ ফাৰ্ষ্ট এইবাৰ ফাৰ্ষ্ট কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে নতুনক কিদৰে আদৰিব নতুনক আমি যি এক্সপেক্ট কৰোঁ সেইদৰে হয় এটা কথা ক'বলৈ এইদৰে আচলতে এই এখন সুকীয়া বজাৰ বুলি ক'ব লাগিব যেতিয়াই বনভোজৰ বতৰ হয় তাতে এই এখন সুক সুন্দৰ সুকীয়া বজাৰ ইয়াতে গঢ়ি উঠে আৰু সকলো মহিলা স্থানীয় যিসকল মহিলা আছে সেই মহিলাসকলে যিহেতু অত্যাধিক কমলা উৎপাদন হয় ভূটানত আৰু অৰুণাচলত সেয়ে অৰুণাচল আৰু ভূটানৰ সেই কমলাসমূহ ইয়াত আনি তেওঁলোকে বিক্ৰী কৰে আৰু বিক্ৰী কৰি তেওঁলোকে নিজৰ যি পৰিয়ালৰ সতে যে পৰিয়ালৰ যি জীৱিকাৰ পথ উপাৰ্জন কৰে এইদৰে আচলতে ইয়াতে প্ৰায় পাঁচশতকৈও অধিক মহিলা জড়িত হৈ আছে এই বজাৰখনত আৰু তেওঁলোকে যি বন বগৰী পৰা আৰম্ভ কৰি যি থলুৱা বগৰী আছে যি আপেল বগৰী আছে সকলো বগৰীয়ে ইয়াতে উপলব্ধ হয় এইদৰেই আচলতে তেওঁলোকে পাল্লা মাৰি মাৰি পাল্লা হিচাপত ইয়াতে আচলতে বিক্ৰী হয় ইয়াতে যোৰা হিচাপত ভৈৰৱ কুণ্ডত বিক্ৰী নহয় কমলা তেওঁলোকে পাল্লা হিচাপত বিক্ৰী হয় ক'ৰ পৰা আহিলে মই নগৰৰ পৰা আহিছোঁ কেনেকুৱা লাগিলে ভৈৰৱ কুণ্ডত অঁ ভালেই লাগিছে নতুন আহিছোঁ আৰু অহা নাই অঁ মানুহে নাই কমলা ল কমলা লৈছো এইটো বোলে আপোনাৰ এই পাহাৰৰ পৰা আহিছে ভূটানৰ পৰা ভূটানৰ পৰা আহিছে অঁ কথা ক'ব লাগিব যে এইদৰে আচলতে এখন কমলাৰ বজাৰ সুকীয়া বজাৰ বুলি ক'ব লাগিব চাৰিওফালে এখন বজাৰ এইদৰে সুন্দৰ এই বজাৰখন ধৰি ৰাখিছে এইসকল মহিলাই এক স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰা বুলি ক'ব লাগিব এইসকল মহিলাক যিহেতু ইয়াতে সকলো মহিলা ওলাই আহি ইয়াতে এই বজাৰখন তেওঁলোকে ধৰি ৰাখি এইদৰে আচলতে এক স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে এই ভৈৰৱ কুণ্ডত আৰু প্ৰতি বছৰে ফেব্ৰুৱাৰী মাহলৈকে এইদৰে আচলতে এই কমলাসমূহ তেওঁলোকে ইয়াতে বিক্ৰী কৰিব আৰু বিক্ৰী কৰি তেওঁলোকে এক স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে এইসকল উপায় যি ভৈৰৱ কুণ্ডৰ ওচৰৰ যিসকল মহিলা আছে সেই মহিলাসকল ওলাই আহে ওলাই আহি এইদৰে প্ৰতি বছৰেই বনভোজৰ বতৰত ভৈৰৱ কুণ্ডত তেওঁলোকে কমলা বিক্ৰী কৰা পৰিলক্ষিত হৈছে